500 কুইণ্টল চাউলৰ কেলেংকাৰীৰ পাছত আন এক কেলেংকাৰী। কাৰ জেপত সোমাল নুমলীগড় শোধনাগাৰৰ 1,53,00,000 টকা। মন্ত্ৰী অতুল বৰাৰ সমষ্টিত বান সাহায্যৰ নামত সংঘটিত দুৰ্নীতিৰ তদন্তক কেন্দ্ৰ কৰি গুৰুতৰ প্ৰশ্ন উত্থাপন হৈছে। বান সাহায্যৰ নামত কোটি কোটি লুণ্ঠন হোৱা ঘটনাৰ তদন্তৰ নামত ভেকু ভাওনা সংঘটিত হোৱাৰ অভিযোগ নতুন কথা নহয়। বোকাখাতত সংঘটিত কোটি টকীয়া কেলেংকাৰীৰ তদন্তৰ নামত চূড়ান্ত লৰা ধেমালিৰ অভিযোগে চিন্তিত কৰিছে সচেতন নাগৰিকক। এইবাৰ পোহৰলৈ আহিছে বোকাখাতৰ ডাম্পিং গ্ৰাউণ্ড নিৰ্মাণৰ নামত সংঘটিত প্ৰায় 1,53,00,000 টকীয়া কেলেংকাৰীৰ তথ্য। যিটো শান্তিঘাটত এইটো নুমলীগড় শোধনাগাৰত তেখেতসকলৰ চি এছ আৰ পুঁজিৰ পৰা দিছিলে প্ৰায় 1,00,000,000 টকা, আৰু সেইখিনি কামটো ভাল ধৰণে হোৱা নাছিলে। সেইটো সম্পৰ্কত তথ্য জনাৰ অধিকাৰ আইনৰ অধীনত আবেদন কৰিছিলোঁ আৰু তথ্যখিনি পাইছিলোঁ, আৰু সেই তাৰপিছত কিন্তু কোনো তদন্ত কৰা নহ'ল। নুমলীগড় শোধনাগাৰ কৰ্তৃপক্ষৰ ফালৰ পৰা মোক টেলিফোনেৰে জনাইছিলে যে বিষয়টো, যে আমি এই বিষয়টো চাইছোঁ, এটা তদন্ত কৰা হ'ব, কিন্তু তাৰ কোনো উমঘাম পোৱা নগ'ল। আৰু দ্বিতীয়তে কথা হৈছে কি, যিটো 500 কুইণ্টেল চাউল যিটো নষ্ট হৈ গ'ল এইটো বোকাখাতত, এইটো মহকুমা প্ৰশাসনে বা জিলা প্ৰশাসনে একো তদন্ত কৰা দেখা নাই। আচলতে যেতিয়া প্ৰশাসনৰ ফালৰ পৰা এজন দণ্ডাধীশৰ হতুৱাই মেজিষ্ট্ৰেট এনকোৱাৰী এটা দিয়া হয়, সেই এনকোৱাৰীৰ পিছত এটা যিটো মানে প্ৰতিবেদন তথ্যৰ ৰিপৰ্টটো জমা দিয়া হয়, তাৰ ওপৰতহে শাস্তিমূলক ব্যৱস্থাটো লোৱা হয়। কিন্তু তদন্ত কি হয়, প্ৰতিবেদনৰ কি হয়, তদন্ত কৰাৰ পিছত সিমানতে বস্তুটো নাইকিয়া হৈ যায়। এতিয়া আমি ভাবোঁ যে এই ধৰণৰ দুৰ্নীতিবিলাক বন্ধ হোৱা দৰকাৰ, আৰু প্ৰশাসনৰ জিলা প্ৰশাসনে এই বিষয়ত ভাল ধৰণে কাম কৰাটো দৰকাৰ। আৰু এই ক্ষেত্ৰত আমি ভাবোঁ যে মানুহৰ তথ্য বা কথাখিনি জনসাধাৰণৰ জনাৰ অধিকাৰ আছে, বিশেষকৈ ট্ৰান্সপাৰেঞ্চি যিটো স্বচ্ছতাৰ প্ৰয়োজন আছে। আমি প্ৰধানমন্ত্ৰীও কৈ আছে স্বচ্ছতা লাগিব, আমাৰ অসম চৰকাৰেও কৈ আহিছে, কিন্তু কাৰ্যটো কিন্তু এনেধৰণৰ আমি দেখা পোৱা নাই। তদন্ত আমি তেনেকুৱা কোনো ধৰণৰ কাম দেখা নাই। তদন্ত কৰা উচিত আছিলে জিলা প্ৰশাসনৰ তৰফৰ পৰা। বোকাখাতত এগৰাকী কেবিনেট মন্ত্ৰী আছে, বোকাখাতত আই এ এছ বিষয়া এগৰাকী মহকুমাধিপতি আছে, ইয়াত জিলা প্ৰশাসনতো এতিয়া ডি চিগৰাকীও আই এ এছ অফিচাৰ, আমাৰ জিলা প্ৰশাসনত যথেষ্ট সংখ্যক দণ্ডাধীশ আছে। কিন্তু তাৰপিছতো যেতিয়া তদন্ত নকৰে, এই তদন্তটো কৰা উচিত, আৰু সেইখিনি তাৰ ফল বা যিখিনি দোষীয়ে শাস্তি পোৱাটো উচিত বুলি আমি ভাবোঁ। হয়, নুমলীগড় ঘটনাটো যিহেতুকে অসম চুক্তিৰ এটা 855 শ্বহীদৰ বিনিময়ত হোৱা অসমৰ এটা উদ্যোগ, কিন্তু সেই উদ্যোগটোৰ ফালৰ পৰা যিখিনি কাম কৰিব লাগে চি এছ আৰৰ, সেই তাৰ ধনৰ যথেষ্ট সংখ্যক অভিযোগ পোৱা যায়। এইবিলাকত যথেষ্ট অভিযোগ উঠে আৰু অভিযোগবিলাকৰ সত্যতা আছে। তেওঁলোকে যিটো প্ৰকৃততে কোনে পাব লাগে এনেকুৱা ধৰণৰবিলাকৰ, তেওঁলোকৰ যিখিনি বোৰ্ড আছে বিলাকে চাব লগা যায়, তেওঁলোকৰ যথেষ্ট খেলিমেলি আৰু দুৰ্নীতি আছে বুলি আমি অনুভৱ কৰিছোঁ। আৰু এইখিনিত আমাৰ বিশেষকৈ যিবিলাক দল সংগঠন বা সামাজিক অনুষ্ঠানবিলাক আছে, প্ৰত্যেকেই এই কথাবিলাক আচলতে চোৱা উচিত। বোকাখাতত দুৰ্নীতিৰে সহাৱস্থান প্ৰশাসনৰ। বোকাখাতত সংঘটিত হৈছে একাধিক দুৰ্নীতিৰ ঘটনা, তদন্তৰ পৰিৱৰ্তে বেকফুটত বোকাখাত প্ৰশাসন, অথলে গৈছে মুখ্যমন্ত্ৰীৰ দুৰ্নীতি নিৰ্মূলৰ ঘোষণা। কৃষিমন্ত্ৰী অতুল বৰাৰ গৃহ সমষ্টি বোকাখাতত বানাক্ৰান্ত ৰাইজৰ বাবে অহা 500 কুইণ্টল চাউল মহকুমা প্ৰশাসনৰ চৰম গাফিলতিৰ বাবে জহি পচি গৈছিল জলসম্পদ বিভাগৰ গুদামত, যি খবৰ লাভ কৰাৰ পাছতেই বোকাখাতত সৃষ্টি হৈছিল ব্যাপক প্ৰতিক্ৰিয়াৰ। এইবাৰ পোহৰলৈ অহা বৃহৎ কেলেংকাৰী তথা ৰাজহুৱা ধন আত্মসাতৰ ঘটনাই পুনৰ জোকাৰি গৈছে বোকাখাতক। চলিত বৰ্ষৰ 14 জুলাইত বোকাখাতৰ এগৰাকী জ্যেষ্ঠ সাংবাদিকে কৰা আৰ টি আইৰ যোগেদি ফাদিল হৈছে এই বৃহৎ কেলেংকাৰী। 2016 আৰু 2017 বৰ্ষতে বোকাখাত পৌৰসভাই ডাম্পিং গ্ৰাউণ্ডৰ নামত আবণ্টন দিছিল প্ৰায় 1,53,00,000 টকা। 5 বিঘা মাটিত জাবৰ নিষ্কাশন প্ৰকল্প তথা সৌন্দৰ্য বৰ্ধন আৰু পথ মেৰামতিৰ নামত নুমলীগড় শোধনাগাৰে আবণ্টন দিয়া টকা শৰাথ পাতিলে গোলাঘাটৰ দৰ্শন গোহাঁই আৰু জ্যোতিময় বৰদলৈ নামৰ 2 ঠিকাদাৰে। ইফালে অসম্পূৰ্ণ তথা নিম্নমানৰ কামেৰে ডাম্পিং গ্ৰাউণ্ড নিৰ্মাণ আৰু জাবৰ নিষ্কাশন প্ৰকল্পৰ উপৰিও সৌন্দৰ্য বৰ্ধনৰ নামত নুমলীগড় শোধনাগাৰৰ একাংশ ঊৰ্ধতম বিষয়াৰ পৃষ্ঠপোষকতাত 2 ঠিকাদাৰে সমুদায় ধন আত্মসাত কৰাৰ তথ্য পোহৰলৈ আনে। এই তথ্য পোহৰলৈ অহাত বোকাখাতত পুনৰ সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। দাবী উঠিছে উচিত তদন্তৰ।
পিছে মহকুমাটোত এগৰাকী আই এ এছ বিষয়াই দায়িত্ব লৈ থকাৰ পাছতো এটাও দুর্নীতির তদন্ত আজিলৈ সঠিক পথেৰে আগবঢ়া পৰিলক্ষিত নহল। বিগত ছটাকৈ বছৰ সমষ্টিটোৰ বিধায়ক অতুল বৰা মন্ত্ৰী হৈ থকাৰ পাছতো ধাৰাবাহিকভাৱে সংঘটিত হোৱা ব্যাগুম দুর্নীতি অনিয়ম উচিত তদন্ত কৰা নহল, যাৰ বাবে ব্যাপক অসন্তুষ্ট সমষ্টিটোৰ সচেতন মহল। দল সংগঠনৰ দাবী কেৰেপ নকৰিলে মহকুমা প্ৰশাসনে। পূৰ্বৰ বান সাহায্যৰ 500 কুইণ্টল চাউল পচি যোৱাত ক্ষোভিত হৈ পৰিছিল বোকাখাটৰ বিভিন্ন দল সংগঠন। কাৰ হেমাহিৰ বাবে বানাক্ৰান্তৰ বাবে অহা বৃহৎ পৰিমাণৰ চৰকাৰী চাউল গুদামতে পচি গৈছিল তাৰ তদন্ত বিচৰাৰ লগতে দোষী বিষয়াক কঠোৰ শাস্তি প্ৰদানৰ দাবী জনাইছিল দল সংগঠনে। কিন্তু মহকুমা প্ৰশাসনে গুৰুত্ব নিদিলে দল সংগঠনৰ দাবীক। যোৱা প্ৰায় 7 বছৰ ধৰি বোকাখাটত অতুল বৰা MLA হৈ আছে আৰু সমান্তৰালভাৱে তেখেত অকল MLA নহয়, আমাৰ বোকাখাট সমষ্টিৰ এজন জ্যেষ্ঠ মন্ত্ৰী হিচাপেও তেখেত ইয়াত আছে আৰু আমি সবেই আমি অতুল বৰাক খুবেই শ্ৰদ্ধা আৰু সন্মান জনাওঁ, এইটো সত্য কথা। কিন্তু সমান্তৰালভাৱে আমি তেখেতৰ পৰা এইটোও আশা কৰোঁ যে বোকাখাটত যিখিনি কেলেংকাৰী হৈছে, আপোনাৰ একাধিককৰণে নাম গণি শেষ কৰিব নোৱাৰি 500 কুইণ্টেল চাউলৰ কেলেংকাৰীকেই কওক, আমাৰ পৌৰসভাৰ অন্তৰ্গত আমাৰ ডাম্পিং গ্ৰাউণ্ডৰ প্ৰায় 1,52,00,000 প্ৰায় বাজেটৰ ডাম্পিং কেলেংকাৰীয়েই কওক বা বিভিন্ন কৃষি কেলেংকাৰীয়েই কওক বা তেনেকুৱা ধৰণৰ বহুত কেলেংকাৰী আছে য'ত নেকি আমাৰ এজন কেবিনেট মন্ত্ৰী আছে, তেখেতক আমি সবেই তেখেতৰ মুখলৈ বাট চাই থাকে। তেখেতে তদন্তৰ এটা ঘোষণা কৰিব, তাৰপিছত তদন্ত ফাদিল হ'ব, তাৰপিছত যোনে কেলেংকাৰী কৰিছে সেই কেলেংকাৰী কৰা ব্যক্তিজনৰ বিৰুদ্ধে আইনী ব্যৱস্থা হ'ব বুলি আমি সবেই বাট চাই থাকোঁ বোকাখাটবাসী ৰাইজে। গতিকে তেনে অৱস্থাত কেবিনেট মন্ত্ৰী থকা অৱস্থাত আৰু সমান্তৰালভাৱে এগৰাকী IAS বিষয়া আমাৰ বোকাখাটত আছে, নেহা যাদৱ নামৰ মহকুমাধিপতি আছে, IAS বিষয়া হয় আৰু আমি তেখেতৰ পৰাও আমি আশা কৰোঁ। আমি ভাবিছিলোঁ যে বোকাখাটত এগৰাকী IAS বিষয়া পাইছোঁ, এতিয়া বোকাখাটখন ভাল হ'ব, নিকা হ'ব, স্বচ্ছ হ'ব। কিন্তু অতি পৰিতাপৰ বিষয়, দুয়োগৰাকী IAS বিষয়া আৰু আমাৰ জ্যেষ্ঠ মন্ত্ৰী থকাৰ পাছতো বোকাখাটবাসীৰ ৰাইজে কিন্তু কোনো ধৰণৰ কেতিয়াও তদন্তৰ কোনো ধৰণৰ প্ৰতিবেদন হওক কোনো ধৰণৰ ৰাজহুৱা আজিলৈকে হোৱা দেখা নাই। গতিকে আমি আহ্বান জনাইছোঁ মন্ত্ৰীগৰাকীক অনতিপলমে গোটেই যিবিলাক কেলেংকাৰী আছে সেইবিলাক ভালকৈ তদন্ত হওক আৰু তদন্ত হোৱা যিবিলাক প্ৰতিবেদন আছে সেইবিলাক ৰাজহুৱা কৰি যিসকল কেলেংকাৰী কৰে, যোনে দুৰ্নীতি কৰিছে, তেখেতলোকক উচিত শাস্তিমূলক ব্যৱস্থা দিয়াৰ ব্যৱস্থা কৰক। পল্লৱ হাজৰিকাৰ ৰিপৰ্ট, মাই নিউজ নৰ্থ ইষ্ট। স্কডেমি, এন অনলাইন লাৰ্ণিং এপ। এতিয়া পঢ়া হ'ব সহজ। নৱমৰ পৰা দ্বাদশ শ্ৰেণীলৈকে নীট, JEE, APSC আৰু অন্য নিযুক্তি পৰীক্ষাৰ সম্পূৰ্ণ পাঠ্যক্ৰম এতিয়া পাব কেৱল স্কডেমি এপত। এতিয়া পঢ়া হ'ব সহজ।